হাই ই কক্সালৈ তোমালোক সকলোকে স্বাগতম মই শ্ৰীপুণ্যব্ৰত বৰদলৈ আজি আমি সপ্তম শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিখনৰ দশম পাঠটোলৈ আহিছোঁ দশম পাঠৰ দ্বিতীয় অংশটো আজি আলোচনা কৰিম প্ৰথম অংশটো আমি ইতিমধ্যে আলোচনা কৰিছোঁ আমি প্ৰথম অংশত কেইগৰাকীমান দিব্যাংগৰ জীৱনৰ বিষয়ে গম পাম গম পাইছোঁ প্ৰথম অংশত হাই ই ককচালৈ তোমালোক সকলোকে স্বাগতম মই শ্ৰীপুণ্যব্ৰত বৰদলৈ আজি অংকুৰণ পাঠ্যপুথিৰ সপ্তম শ্ৰেণীৰ দশম পাঠটোলৈ তোমালোকৰ মাজলৈ আহিছোঁ দশম পাঠৰ দ্বিতীয় অংশ আজি আমি আলোচনা কৰিম দশম পাঠটোৰ নাম আছিল প্ৰত্যাহ্বান প্ৰথম অংশত আমি ইতিমধ্যে প্ৰত্যাহ্বানৰ জৰিয়তে প্ৰত্যাহ্বান নেওচি কেনেদৰে প্ৰিন্সি গগৈয়ে জীৱন যুঁজত নিজকে প্ৰতিষ্ঠা কৰিব পাৰিছে সেই বিষয়ে আমি আলোচনা কৰিছোঁ এতিয়া আৰু দুগৰাকী ব্যক্তি আছে দ্বিতীয় খণ্ডত সেই দুগৰাকী ব্যক্তিৰ বিষয়ে আলোচনা কৰিম তাৰে এগৰাকী মহিলা বা নাৰী আৰু এগৰাকী পুৰুষ আহাচোন পাঠটোৰ দ্বিতীয় অংশলৈ যাওঁ জুলি বৰুৱা দ্বিতীয় অংশত আমি জুলি বৰুৱাৰ বিষয়ে প্ৰথমতে পঢ়িম প্ৰশ্নকৰ্তা নমস্কাৰ এটা অনাকাংক্ষিত বাছ দুৰ্ঘটনাত আপুনি প্ৰতীত হৈছিল নভবা এক আকস্মিক দুৰ্ঘটনা বাছ দুৰ্ঘটনাত জুলী বৰুৱা দুৰ্ঘটনাগ্ৰস্ত হৈছিল যাৰ বাবে আপুনি চিৰদিনলৈ এক শাৰীৰিক প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হ'ল সেই বাছ দুৰ্ঘটনাটোত জুলি বৰুৱা কি হৈছিলে দুৰ্ঘটনাগ্ৰস্ত হৈছিলে দুৰ্ঘটনাত পতিত হৈছিলে আৰু তেওঁ শৰীৰৰ অংগ হেৰুৱাব লগা হৈছিলে প্ৰত্যাহ্বান চিৰদিনৰ বাবে তেওঁ সন্মুখীন হৈছিলে সেই দুৰ্ঘটনাটোৰ বিষয়ে অলপ ক'বনে কিনো দুৰ্ঘটনা হৈছিলে সেই বিষয়ে আপুনি অলপ ক'বনে জুলি বৰুৱাক সুধিলে প্ৰশ্নকৰ্তাই জুলি বৰুৱাই তেতিয়া উত্তৰ দিলে জুলি বৰুৱা হয় গুৱাহাটীৰ পৰা লখিমপুৰৰ ঘৰলৈ গৈ থকা অৱস্থাত বাছ দুৰ্ঘটনাত পতিত হৈ মই মোৰ দুয়োখন হাত হেৰুৱাইছিলোঁ যি সময়ত তেওঁ গুৱাহাটীৰ পৰা লখিমপুৰস্থিত নিজৰ ঘৰলৈ গৈ আছিলে কিহেৰে গৈ আছিলে বাছেৰে গৈ আছিলে সেই সময়ত এটি দুৰ্ঘটনা হৈছিলে আৰু সেই দুৰ্ঘটনাত জুলি বৰুৱাই দুয়োখন হাত হেৰুৱাবলগীয়া হৈছিলে বৰ দুখৰ বিষয় আৰু দুয়োখন হাত যেতিয়াই তেওঁ হেৰুৱাবলগীয়া হৈছিলে তেতিয়াই তেওঁ জীৱনলৈ প্ৰত্যাহ্বানসমূহ লাহে লাহে আহিবলৈ ধৰিলে হাত দুখন হেৰুৱাই প্ৰথমে মই বৰ অসহায় অনুভৱ কৰিছিলোঁ যেতিয়া কাৰোবাৰ হাত দুখন থকা হাত দুখন নাইকিয়া হৈ যাব তেতিয়া কেনে এটা অৱস্থা হ'ব ভাবি চোৱাচোন সেই জুলি বৰুৱাৰ তেনেকুৱাই হৈছিলে তেওঁ অসহায় যেন অনুভৱ হৈছিলে তেওঁ যেন জীৱনত আৰু একো নাইকিয়া হৈ গ'ল এনেকুৱা হৈছিলে তুমি কল্পনা কৰাচোন তোমাৰ হাত দুখন নাথাকিলে কি হ'ব কেনেকৈ চলিম সেই কিন্তু জুলি বৰুৱাই দুখন হাত আছিলে আৰু সেই দুয়োখন হাত তেওঁ হেৰুৱাবলগীয়া হ'ল কেনেকুৱা এটা অৱস্থা সেই ব্যক্তিজনৰ হ'ব এক সীমাহীন বিষাদ বেদনাই মোক আৱৰি ধৰিছিলে খুব দুখ লাগিছিলে বিষাদ খুব দুখত জৰ্জৰিত হৈ পৰিছিলে আৰু মই চকুৰে ধোঁৱা কোৱা দেখিছিলোঁ নানা চিন্তাই মোক জুমুৰি দি ধৰিছিলে বিভিন্ন ধৰণৰ চিন্তা তেওঁ মনলৈ আহিছিলে তেওঁ কি কৰিব কি নকৰিব কেনেকৈ চলিব কেনেকৈ চলাফিৰা কৰিব এই গোটেইবোৰ সমস্যাৰ জুলিবৰুৱাৰ মানসত জল জল পট পটকৈ আহিব ধৰিলে কেনেকৈ চলিব প্ৰশ্নকৰ্তা এনে দুখৰ মাজত হেনো আপুনি কবিতা লিখিছিল তেতিয়া জুলি বৰুৱাক প্ৰশ্নকৰ্তাই সুধিলে যে ইমান দুখৰ মাজতো আপুনি বোলে কবিতা লিখিছিল জুলি বৰুৱা হয় মই লিখা কবিতাৰ এটাৰ শিৰোনামা আছিল আপোনাৰ দৰে মোৰো দুখন হাত আছিল আপোনাৰ দৰে মোৰো দুখন হাত আছিল এটা কবিতাৰ নাম নিশ্চয় বৰ দুখৰ বিষাদৰ কবিতা হ'ব এইটো প্ৰশ্নকৰ্তা কবিতাটোৰ এফাঁকী গাই শুনাব নেকি কবিতাটোৰ এফাঁকী গাই শুনাব নেকি তেতিয়া জুলি বৰুৱাই গাবলৈ ধৰিলে কবিতাটোৰ অলপ অংশ জুলি বৰুৱা আপোনাৰ দৰে মোৰ দুখন হাত আছিল আপোনাৰ দৰে মোৰো দুখন হাত আছিল যি দুহাতেৰে সাজিছিলোঁ বালিঘৰ যি দুহাতেৰে আমি সাজিছিলোঁ তেওঁ সাজিছিলে বালিঘৰ মাৰ চাদৰৰ আঁচল ফালি খেলিছিলোঁ দৰা কইনা মাৰ চাদৰৰ আঁচল ফালি খেলিছিলোঁ দৰা কইনা আৰু আলফুলে ধৰিছিলোঁ নানাৰঙী পখিলা আৰু আলফুলে ধৰিছিলোঁ নানাৰঙী পখিলা কবি জুলি বৰুৱাই নিজৰ অনুভূতি আগতে কেনেকুৱা আছিলে এতিয়া কি হৈছে ধৰিছিলোঁ খেলিছিলোঁ বালিঘৰ সাজিছিলোঁ মানে কিয় কৈছে কিয় কৈছে মোৰো দুখন হাত আছিল সেই বিষাদ তেওঁ ফুটি উঠিছে ইয়াত এতিয়া তেওঁ বালিঘৰ সাজিব পাৰিব জানো এতিয়া তেওঁ দুখন হাতেৰে পখিলা ধৰিব পাৰিব জানো নোৱাৰে কাৰণ তেওঁ দুইখন হাত এতিয়া বিকল তাৰপিছত প্ৰশ্নকৰ্তা শুনি ভাল লাগিল আপোনাৰ এনে দৃঢ় মনৰ উৎসাহ উৎস কি ভাল লাগিল কবিতাটো শুনি আপোনাৰ এই দৃঢ় মন আপোনাৰ যি মনোবল দৃঢ় মনোবল সেইটোৰ উৎসটো কি আপুনি ক'ৰ পৰা পায় এই মনোবল দৃঢ় মনোবল জুলি বৰুৱা মানুহৰ অসুণ্ঠ মৰম মোৰ অনুপ্ৰেৰণাৰ উৎস মানুহে তেওঁক বহুত মৰম কৰে সেই কথাটোৱে কৈছে আৰু সেই মৰমৰে পৰা মই কি পাওঁ প্ৰেৰণা পাওঁ বুলি কৈছে দুৰ্ঘটনাৰ পূৰ্বে আন এশগৰাকী ছোৱালীৰ দৰে ময়ো নিজৰ সপোনৰ মাজত মগ্ন আছিলোঁ তোমালোকেও সপোন দেখা বিভিন্ন ধৰণৰ সপোন তেনেকৈ জুলি বৰুৱাই দেখিছিলে দুৰ্ঘটনাৰ আগতে বিভিন্ন ধৰণৰ সপোন দেখিছিলে দুৰ্ঘটনাৰ পাছত মোৰ জীৱনৰ লক্ষ্য সলনি হৈ গ'ল কিন্তু দুৰ্ঘটনাৰ পিছত জীৱনৰ লক্ষ্যই তেওঁ সলনি হৈ গ'ল আৰু আৰু এতিয়া মই অনাদৰ অৱহেলাৰ মাজত জীয়াই থকা দিব্যাংগসকলৰ বাবে এক ইতিবাচক কিবা এটা কৰিম বুলি ভাবিছোঁ অনাদৰ অৱহেলিত অৱহেলা অৱহেলিত যিসকল এই অনাদৰ অৱহেলিতসকলৰ বাবে এতিয়া জুলি বৰুৱাই কিবা এটা যেন কৰিব তেওঁ এটা সপোন দেখিছে পৰিকল্পনা কৰিছে যিসকল দিব্যাংগ অনাদৰ হৈ আছে অৱহেলিত হৈ আছে তেওঁলোকৰ বাবে জুলি বৰুৱাই কিবা এটা কৰাৰ সপোন দেখিছে পৰিকল্পনা কৰিছে তাৰপিছত প্ৰশ্নকৰ্তা আপুনি কি কৰিম বুলি ভাবিছে বুজাই ক'ব নেকি তেতিয়া প্ৰশ্নকৰ্তাৰ মনত প্ৰশ্ন উঠাই হ'ল যে কি কৰিবনো আপুনি তেতিয়া সুধি পেলালে সুধিতে তেওঁ জুলি বৰুৱাই কি ক'লে তেওঁলোকৰ বাবে মই এজোপা বৰগছ হৈ ছাঁহ দিব বিচাৰোঁ তেওঁ দিব্যাংগসকলক প্ৰেৰণা যোগাবলৈ বিভিন্ন ধৰণে মনোবল গঢ়িবলৈ দৃঢ় মনা কৰিবলৈ তেওঁ সকলোকে নিজকে বৰগছ হিচাপে প্ৰতিষ্ঠা কৰিব বিচাৰিছে আৰু সেই বৰগছৰ ছাঁহত দিব্যাংগসকল যেন থাকিব যি অনাদৰ হৈ আছে অৱহেলাৰ চিকাৰ হৈ আছে অৰ্থাৎ তেওঁলোকৰ বাবে অন্ন বস্ত্ৰ আৰু আৱাস নিশ্চিত কৰাৰ সপোন দেখোঁ তেওঁলোকে অন্ন বস্ত্ৰ আৱাস এইবোৰ নিশ্চিত হওক তেওঁলোকৰ বাবে সেই দিব্যাংগসকলৰ বাবে সেইটো তেওঁ সপোন দেখিছে তেওঁ তাৰ পৰিকল্পনা কৰিছে কেনেকৈ আগবাঢ়ি যাব যেন সকলো দিব্যাংগৰে আৱাস থাকে সকলো দিব্যাংগৰে অন্য বস্ত্ৰৰ কোনো অসুবিধা নহয় খোৱা পিন্ধাৰ কোনো অসুবিধা নহয় তেওঁলোকৰ সম্ভাৱনাক সকাৰ ৰূপ দিয়াৰ মোৰ এক পৰিকল্পনা আছে সকলো ব্যক্তিৰে সম্ভাৱনা থাকে প্ৰতিভা থাকে সেই প্ৰতিভাসমূহ তেওঁক উলিয়াই আনিব বিচাৰে কোনে জুলি বৰুৱাই দিব্যাংগসকলৰ সেই প্ৰতিভাসমূহ উলিয়াই আনিব বিচাৰে শাকাৰ ৰূপ এক ৰূপ প্ৰদান কৰিব বিচাৰে যাতে সমাজে তেওঁলোকক চিনি পায় এই প্ৰতিভাৰ তেওঁলোকে জৰিয়তে নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হয় প্ৰশ্নকৰ্তা বৰ ভাল কথা মই আপোনাক আৰু দুটামান কথা সুধিব খোজোঁ আৰু দুটামান কথা সুধিব বিচাৰিছে আপুনি এই কৃত্ৰিম হাতখনেৰে লেখা মেলা কৰোঁতে অসুবিধা নাপায়নে তেওঁ হাত দুখন কৃত্ৰিম এতিয়া তেওঁ কবিতা লিখে বুলি কৈছে নহয় কৃত্ৰিম হাতেৰেও লিখিব পাৰেনে সেই কথাটো সুধিছে যে কৃত্ৰিম হাতেৰে যেতিয়া লিখে আপুনি অসুবিধা পায় নেকি সেইটো সুধিছে জুলী বুঢ়া বিশেষ নাপাওঁ মোৰ অভ্যাস হৈ গৈছে বিশেষ নাপাওঁ অভ্যাস হৈ গৈছে এনেকৈ ক'লে প্ৰশ্নকৰ্তা জীৱিকা নিৰ্বাহৰ বাবে আপুনি বৰ্তমানে কি কৰি আছে আপুনি জীৱন ধাৰণ কৰিবলৈ জীৱিকাৰ বাবে আপোনাক টকা পইচা লাগিব তাৰ বাবে আপুনি কেনেদৰে আগবাঢ়ি গৈ আছে বা কি কৰি আছে সেই কথাটো প্ৰশ্নকৰ্তাই সুধিলে জুলি বৰুৱা মই অসম চৰকাৰ তথ্য আৰু জনসংযোগ বিভাগৰ সহকাৰী গৱেষণা বিষয়াৰূপে বৰ্তমান কৰ্মৰত জুলি বৰুৱাই কি ধুনীয়া চাকৰি কৰে তেওঁ অসম চৰকাৰৰ তথ্য আৰু জনসংযোগ বিভাগৰ সহকাৰী গৱেষণা বিষয়াৰূপে কাৰ্যৰত কৰ্মৰত এই অদম প্ৰশ্নকৰ্তা এই অদম্য সাহস আৰু মনোবলৰ বাবে আপুনি সঁচাকৈ প্ৰশংসাৰ পাত্ৰ আপোনাক অশেষ ধন্যবাদ আপোনাৰ যি অদম্য সাহ মনোবল আপোনাৰ যি সাহস এই সমাজৰ লগত যুঁজ দিবলৈ প্ৰত্যাহ্বানৰ লগত যুঁজ দিবলৈ আপোনাৰ যি অদম্য সাহস মনোবল সেইটো আমি অশেষ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আপুনি সঁচাকৈ প্ৰশংসাৰ পাত্ৰ আৰু আমি আপোনাক ধন্যবাদ জনাইছোঁ তেতিয়া জুলি বৰুৱাই ক'লে ধন্যবাদ তেওঁ প্ৰতি ধন্যবাদ জনালে এই জুলী বৰাৰ কাহিনীটোৰ আমি কি দেখো পাওঁ তেওঁ সমাজৰ বাধা নেওচিও সেই প্ৰত্যাহ্বানক নেওচিও তেওঁ আগবাঢ়ি গৈ আছে তেওঁ সমাজৰ বাবে এক উদাহৰণ হৈ পৰিছে তাৰপিছত আমাৰ দ্বিতীয় তৃতীয়জন ব্যক্তিৰ কথা আমি আলোচনা কৰিম তৃতীয়জন ব্যক্তি হ'ল সংগ্ৰামজ্যোতি চৌধুৰী সংযা সংগ্ৰামজ্যোতি চৌধুৰীও এগৰাকী দিব্যাংগ ব্যক্তি তেখেতৰ বিষয়ে আমি এই পাঠটোত এই অংশটোত আলোচনা কৰিম গুৱাহাটীত থকা সংগ্ৰামজ্যোতি চৌধুৰী জীৱন সংগ্ৰামৰ এগৰাকী অক্লান্ত সৈনিক এই সংগ্ৰামজ্যোতি চৌধুৰী ক'ত থাকে গুৱাহাটীতে থাকে তেওঁ জীৱন সংগ্ৰামৰ এক এজন অক্লান্ত সৈনিক তেওঁ ভাগ ভাগৰ নলগা সৈনিক তুলিকাৰ যাদুৰে একোটা বিষয়ক জীৱন্ত কৰি তোলে সংগ্ৰামজ্যোতি এজন মুখ বধিৰ যুৱক তেওঁ কি কৰে তুলিকাৰে তুলিকাৰে ছবি আঁকে ছবি আঁকি তেওঁ কি কৰে তেওঁ ছবিৰ যাদুৰে তুলিকাৰ যাদুৰে তেওঁ কি কৰে কোনো এটা বিষয়ক জীৱন্ত কৰি তোলে আৰু সেই জীৱন্ত কৰি তোলা ব্যক্তিজনেই হ'ল সংগ্ৰামজ্যোতি চৌধুৰী তেওঁ এখনৰ পাছত আন এখন চিত্ৰ বৰ্ণময় আৰু প্ৰাণমন্ত ৰূপত অংকন কৰি নিজৰ বিৰল প্ৰতিভা পৰিচয় দিছে তেওঁ এখনৰ পিছত সিখন ইখনৰ পিছত সিখন সিখন ছবি আঁকিয়েই আছে ধুনীয়া ধুনীয়া ছবি প্ৰশংসনীয় ছবি আৰু সেই ছবিবোৰৰ জৰিয়তে তেওঁ যে প্ৰতিভাৱান সেই প্ৰতিভাৰ পৰিচয় দিছে তেওঁৰ প্ৰতিভাৰ উমান ল'বলৈ আমি তেওঁৰ মাতৃৰ সহায় ল'ব লগা হৈছিল আমাক কৈছে যে সংগ্ৰামজ্যোতি চৌধুৰী মোক বধিৰ প্ৰথমতেই কৈছে আলোচনা কৰিছিলোঁ আমি তো এইজন ব্যক্তিয়েতো ক'বও নোৱাৰে শুন নুশুনেও তেনে ক্ষেত্ৰত কি কৰিবলগীয়া হৈছিল সংগ্ৰাম জ্যোতিৰ বিষয়ে জানিবলৈ মাকৰ সহায় ল'ব লগা হৈছিল সংগ্ৰামজ্যোতিৰ চৌধুৰীৰ মাকৰ সহায় ল'ব লগা হৈছিল গুৱাহাটীৰ আৰ্টিষ্ট গিল্ডত তেওঁ চাৰুকলাৰ পাঁচ বছৰীয়া ডিপ্ল'মা লাভ কৰাৰ পাছত নিজাববীয়াকৈ চিত্ৰাংকণ কলা কেন্দ্ৰ খোলে তেওঁ কি কৰে গুৱাহাটীৰ আৰ্টিষ্ট গিল্ডত তেওঁ চাৰুকলা বিষয়ত পাঁচ বছৰীয়া ডিপ্ল'মাৰ পাঠ্যক্ৰমত ভৰ্তি হয় আৰু পাছ কৰে ডিপ্ল'মা লাভ কৰে লাভ কৰাৰ পিছত তেওঁ নিজাববীয়াকৈ কি কৰে চিত্ৰাংকণ কলাকেন্দ্ৰ নামৰ এক প্ৰতিষ্ঠান খোলে আৰু তাত তেওঁ এক চিত্ৰকলাৰ শিক্ষাদান কৰে আৰু সংগ্ৰামজ্যোতি শিকিব ধৰিলে আৰু সেই নিজৰ যি চিত্ৰাংকণ কলাকেন্দ্ৰ তাতে তেওঁ আনকুল চিত্ৰাংকনৰ প্ৰশিক্ষণ দিবলৈ ধৰিলে সংগ্ৰামজ্যোতিক সফল চিত্ৰশিল্পী হিচাপে গঢ় দিয়া আৰু প্ৰতিষ্ঠা কৰাত মাতৃ শ্ৰীমতী আইমণি চৌধুৰীৰ ভূমিকা অপৰিসীম এই কথাখিনি আমি কাৰ জৰিয়তে জানিছোঁ মাকৰ জৰিয়তে আমি জানিছোঁ আৰু এই মাকগৰাকী কোন তেখেতৰ নাম কি শ্ৰীমতী আইমণি চৌধুৰী সংগ্ৰামজ্যোতি চৌধুৰীৰ মাকৰ নাম আইমণি চৌধুৰী তেখেতেই নিজৰ সেই সন্তানটো দিব্যাংগ সন্তানটো কি কৰিলে আগুৱাই লৈ গ'ল জীৱন যুঁজত কেনেকৈ সংগ্ৰাম কৰিব লাগে আদি পাঠ তেখেতে দিলে আৰু এতিয়া সংগ্ৰামজ্যোতি চৌধুৰী সেই জীৱন যুঁজত আগবাঢ়ি গৈ আছে সংগ্ৰামজ্যোতিয়ে এতিয়ালৈকে বিভিন্ন চিত্ৰাংকণ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি সৰ্বভাৰতীয় পৰ্যায়ত অনেক বঁটা লাভ কৰিছে সেই সংগ্ৰামজ্যোতিয়ে কি কৰিছে বিভিন্ন সৰ্বভাৰতীয় হওক আন আন ভা স্তৰৰে হওক পৰ্যায়ৰে হওক চিত্ৰাংকণ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে আৰু সেই চিত্ৰাংকণ প্ৰতিযোগিতাসমূহত যিবোৰ সৰ্বভাৰতীয় পৰ্যায়তো হৈছে সেই সৰ্বভাৰতীয় পৰ্যায়তো কি কৰিব পাৰিছে অনেক বঁটা পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে আনহাতে পঞ্চম ভাৰতীয় কলা প্ৰতিযোগিতাত দিব্যাংগসকলৰ জীৱন সমৃদ্ধ শিতানত তেওঁ প্ৰথম পুৰস্কাৰ লাভ কৰে আৰু পঞ্চম ভাৰতীয় কলা প্ৰতিযোগিতাত দিব্যাংগসকলৰ শিতানত তেওঁ কি লাভ কৰিলে প্ৰথম পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে সংগ্ৰামজ্যোতি চৌধুৰীয়ে তদুপৰি ৰাষ্ট্ৰীয় সংহতিক কলাৰ মাধ্যমত মুক্ত কৰিবলৈ আয়োজিত কৰা কলা প্ৰদৰ্শনীত অংশগ্ৰহণ কৰি তেওঁ ভূয়সী প্ৰশংসা অৰ্জন কৰিছে ৰাষ্ট্ৰীয় সংহতি কলাৰ মাধ্যমেৰে প্ৰকাশ কৰিবলৈ যি প্ৰয়াস কৰা হৈছে সেই প্ৰদৰ্শনীত কলা প্ৰদৰ্শনীত তেওঁ কি কৰিছিলে অংশগ্ৰহণ কৰিছিলে আৰু তেওঁ ভূয়সী বহু প্ৰশংসা বহু বহু অনেক প্ৰশংসা লাভ কৰিবলৈ সক্ষম হৈছিলে অৰ্জন কৰিছিলে প্ৰশংসা সকলোৱে তেওঁক প্ৰশংসা কৰিছিলে কাক সংগ্ৰামজ্যোতি চৌধুৰী তেওঁৰ কলাকীৰ্তিয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো বিশেষকৈ জাপান ফ্ৰান্স আদি দেশত সমাদৰ লবিবলৈ সক্ষম হৈছে সেই দিব্যাংগ ব্যক্তি সেই কলাকাৰ কলা কৌশলীগৰাকীয়ে কি কৰিব পাইছে কেনেকুৱা খ্যাতি লাভ কৰিছে যশ লাভ কৰিছে জাপান ফ্ৰান্স আদি দেশতো তেওঁৰ কলাৰ সমাদৰ সন্মান প্ৰশংসা কৰিছে সংগ্ৰামজ্যোতিৰ প্ৰবল আত্মবিশ্বাস আৰু অতুলনীয় কলাকৃতিৰ আমি সকলোৱে গৌৰৱান্বিত তেওঁ যি অতুলনীয় তেওঁ যি দৃঢ় মনৰ এই সংগ্ৰামজ্যোতি চৌধুৰীয়ে অংকন কৰা চিত্ৰৰ প্ৰশংসাৰ পাত্ৰ হৈছে চিত্ৰবোৰ সকলোতে প্ৰশংসাৰ যোগ্য বুলি কোৱা হৈছে সকলোৱে প্ৰশংসা কৰিছে সেই আত্মবিশ্বাসী সংগ্ৰামজ্যোতিৰ দৃঢ় মনৰ প্ৰতি তেওঁ অতুলনীয় কলাকৃতিৰ কীৰ্তিৰ বাবে আমি সকলো কোন আমি অসমীয়াসকল আমি অসমত বাস কৰাসকলে কি হৈছে অসমবাসীয়ে গৌৰাম্বিত আমি গৌৰৱ অনুভৱ কৰোঁ আমি তেওঁ যে আমাৰ অসমৰ সেই কথা আমি যেতিয়াই ক'বলৈ পাওঁ যে সংগ্ৰামজ্যোতি চৌধুৰী এগৰাকী এনে বিখ্যাত প্ৰতিভাৱান চিত্ৰকাৰ চিত্ৰকলা কৌশলী সেইগৰাকী কি কৰি ক'ৰ অসমৰ বুলি কৈ আমি গৌৰৱ অনুভৱ কৰোঁ মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল আমি প্ৰথম খণ্ড আৰু দ্বিতীয় খণ্ডত তিনিগৰাকী মুঠতে তিনিগৰাকী এনে দিব্যাংগ ব্যক্তিৰ বিষয়ে আলোচনা কৰিলোঁ জীৱন যুঁজত তেওঁলোকে সফল হৈছে তেওঁলোকে বিভিন্ন প্ৰতিভা আছে তেওঁলোকৰ তেওঁলোকৰ সেই প্ৰতিভাৰ বলত তেওঁলোক প্ৰতিষ্ঠিত হৈছে তেওঁলোকে বাধা নেওচি আগবাঢ়ি গৈছে আদি কথাবোৰ আলোচনা কৰিলোঁ আহাচোন এই দ্বিতীয় খণ্ডৰ লগত জড়িত দুটামান মূল্যায়নলৈ যাওঁ আমি প্ৰথম মূল্যায়নটো হ'ল জুলি বৰুৱাই তেওঁৰ হাত দুখন কেনেকৈ হেৰুৱাইছিল জুলি বৰুৱাই তেওঁৰ হাত দুখন কেনেকৈ হেৰুৱাইছিল প্ৰথমতে আছে লখিমপুৰৰ পৰা গুৱাহাটীৰ ঘৰলৈ গৈ থকা অৱস্থাত বাছ দুৰ্ঘটনাত পতিত হৈ জুলি বুঢ়াই দুয়োখন হাত হেৰুৱাইছিল প্ৰথমটো লখিমপুৰৰ পৰা গুৱাহাটীৰ ঘৰলৈ বুলি দিছে দ্বিতীয়টো গুৱাহাটীৰ পৰা লখিমপুৰ ঘৰলৈ গৈ থকা অৱস্থাত বাছ দুৰ্ঘটনাত পতিত হৈ জুলি বুঢ়াই দুয়োখন হাত হেৰুৱাইছিল ইয়াৰ আমি জানো জুলি বৰুৱাৰ ঘৰ লখিমপুৰত তেওঁ ক'ৰ পৰা গৈ আছিলে গুৱাহাটীৰ পৰা বাছেৰে গৈ আছিলে লখিমপুৰৰ নিজৰ ঘৰলৈ তেতিয়াই দুৰ্ঘটনা হৈছিলে তেতিয়াই তেওঁ হাত দুখন হেৰুৱাইছিলে সেই কথাটো অৰ্থাৎ খটো উত্তৰ শুদ্ধ হ'ব তাৰপিছৰটো আছে সংগ্ৰামজ্যোতি চৌধুৰীয়ে ক'ৰ পৰা চাৰুকলা ডিপ্ল'মা লাভ কৰিছিল সংগ্ৰামজ্যোতি চৌধুৰী তেওঁ ক'ৰ পৰা চাৰুকলা ডিপ্ল'মা লাভ কৰিছিল প্ৰথম দিছে ক গুৱাহাটীৰ আৰ্টিষ্ট স্কিলৰ পৰা চাৰুকলাৰ পাঁচ বছৰীয়া ডিপ্ল'মা লাভ কৰিছিল দুই নম্বৰটো আছে গুৱাহাটীৰ কলা কেন্দ্ৰৰ পৰা চাৰুকলাৰ পাঁচ বছৰীয়া ডিপ্ল'মা লাভ কৰিছিল প্ৰথমটো আমাৰ উত্তৰটো হ'ব গুৱাহাটীৰ আৰ্টিষ্ট স্কিলৰ পৰা তেওঁ চাৰুকলাৰ পাঁচ বছৰীয়া ডিপ্ল'মা লাভ কৰিছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিলৈ আহোঁ পুনৰ লোৱা পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ